বন্ধুত্ব জিন্দাবাদ। কবি তন্ময় কলিতা, আবৃত্তিকাৰ হীৰক দিৱানা। মোৰ প্ৰতিটো বিপদত সিহঁত লগত থাকে, মোৰ সাহস হয়। মোৰ অসুখত সিহঁতে নীৰৱে চকু লুটুকে, মোৰ সুখত সিহঁতো আজীৱন সুখী হৈ ৰয়। মোৰ দুখত সিহঁতো সদায় দুখী। সিহঁতৰ হৃদয়ৰ গভীৰ উত্তাপত সমাধিস্থ হয় পাহৰণি আৰু মোৰ সকলো বিষাদ। কেতিয়াও সলনি নহয় সিহঁত, সলনি নহয় আমাৰ এই সস্নেহতা। সিহঁতৰ বাবেই বাৰে বাৰে হত্যা কৰা হয় ধনী দুখীয়াৰ সেই সহজাত সংজ্ঞাক। আৰে সিহঁত মোৰ বন্ধু হয়, বন্ধু, যি মোৰ দুখাত খামুচি ধৰে, মোৰ কান্ধত হাত থয়। সিহঁতে মাথো কৈ যায়, এই সময় আমাৰ। পৃথিৱীৰ অকৃত্ৰিম ভালপোৱাবোৰ আমাৰ, জীৱনটো উদযাপনৰ অধিকাৰো আমাৰ। যন্ত্ৰময় পৃথিৱীৰ একোজন প্ৰকৃত বন্ধু। এনেদৰেই কঢ়িয়াই ফুৰিম আমি স্মৃতিৰ বহুৰঙীন মোনা। গাম জীৱনৰ জয়গান, উৰুৱাম হাঁহিৰ নিচান। বন্ধু এটি শব্দ নহয়, আমাৰ জীৱন, আমাৰ আশা, আমাৰ সকলো। বন্ধুত্বৰ ৰুমাল পৰশত চঞ্চল হৈ উঠক আজিৰ বলীয়া বতাহ। জি উঠক আৱেগ, মৰম আৰু আন্তৰিকতাৰ সেই তানপুৰা। জয়ী হওক বন্ধুত্বৰ, বন্ধুত্ব।